মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকক মই স্থানাংক জ্যামিতিৰ সহায়ত কেনেকৈ ত্ৰিভুজৰ কালি উলিয়াব পাৰে সেইটো কৰি দিম আৰু এই সূত্ৰটো প্ৰয়োগ কৰি আমি অংক কৰিম। এতিয়া আমি এটা ত্ৰিভুজ ললো, ABC এটা ত্ৰিভুজ ললো। ABC এটা ত্ৰিভুজ ABC আমি অক্ষৰ আয়ত অক্ষ প্ৰণালী লৈ ললো, এডাল x অক্ষ, এডাল y অক্ষ। A বিন্দুৰ স্থানাংক ললো x1 y1, B বিন্দুৰ স্থানাংক ললো x2 y2 আৰু C বিন্দুৰ স্থানাংক ললো আমি x3 y3। A বিন্দুৰ পৰা x অক্ষৰ ওপৰত লম্বতা নিলো AM, B বিন্দুৰ পৰা x অক্ষৰ ওপৰত লম্বতা নিলো BN, C বিন্দুৰ পৰা x অক্ষৰ ওপৰত লম্বতা নিলো CN, CL। এইখিনি আঁকি ললো। লোৱাৰ লগে লগে কি হৈ গ'ল, ইয়াত আমি এই ত্ৰিভুজটো কালি উলিয়াব লাগে, ABC ত্ৰিভুজটো কালি উলিয়াব লাগে। যদি আমি এই ত্ৰিভুজটো কালি উলিয়াব লাগে, ইয়াত তিনিটা ট্ৰেপেজিয়াম আছে। এটা ABNM, এইটো এটা ট্ৰেপেজিয়াম, MMLC এইটো এটা ট্ৰেপেজিয়াম, BNLC এইটো এটা ট্ৰেপেজিয়াম। গতিকে প্ৰথম দুটা ট্ৰেপেজিয়ামৰ পৰা পিছৰ ট্ৰেপেজিয়ামটো কালি বাদ দিলে আমি ত্ৰিভুজটো কালি পাই যাম। আমি ট্ৰেপেজিয়ামৰ কালি উলিয়াই এইটো সূত্ৰ কৰিব লাগিব। এতিয়া আমি চাওঁ প্ৰথমতে এৰ স্থানাংক হ'ল x1 y1, তেতিয়াহ'লে OM ইকুৱেল টু হ'ব x1, OM x1 আৰু AM হ'ব AM ইকুৱেল টু y1। B বিন্দুৰ স্থানাংক x2 y2, ON ইকুৱেল টু x2 আৰু BN ইকুৱেল টু হ'ব y2। আৰু C বিন্দুৰ স্থানাংক x3 y3, OL ইকুৱেল টু হ'ব x3 আৰু CL ইকুৱেল টু হ'ব y3। ইয়াৰ পৰা যদি মই MN উলিয়াওঁ, MN ইকুৱেল টু OM মাইনাছ ON, OM মাইনাছ ON, OM হ'ল x1, OM হ'ল x2, x1 মাইনাছ x2। তাৰপিছত যদি মই ML উলিয়াব যাওঁ, ML ইকুৱেল টু OL মাইনাছ OM, OL হ'ল x3 মাইনাছ OM হ'ল x1। তাৰপিছত যদি মই NL উলিয়াব যাওঁ, NL ইকুৱেল টু OL মাইনাছ OM ইকুৱেল টু x3 মাইনাছ x2। এতিয়া আমি এই ত্ৰিভুজটো কালি উলিয়াব লাগে। এই ত্ৰিভুজটো কালি উলিয়াব লাগিলে এইটো ট্ৰেপেজিয়ামৰ কালি, এইটো ট্ৰেপেজিয়ামৰ কালি, এই দুটা কালিৰ পৰা এইটো কালি বিয়োগ কৰিব লাগিব। আৰু ট্ৰেপেজিয়ামৰ কালি সূত্ৰটো হ'ল হাফ ইনটু সমান্তৰাল বাহুৰ দুটাৰ যোগফল ইনটু উন্নতি। গতিকে ইয়াৰ পৰা আকৌ উন্নতিকেইটা আমি চাওঁ যে BN ইকুৱেল টু হ'ব y2, এইটো y2, AM ইকুৱেল টু হ'ব y1 আৰু CN ইকুৱেল টু হ'ব y3। এতিয়া আমি ত্ৰিভুজ ABC কালি উলিয়াব লাগে। কালি উলিয়ালে হাফ ইনটু ABNM ট্ৰেপেজিয়ামৰ কালি, ABNM ট্ৰেপেজিয়ামৰ কালি যোগ হাফ ইনটু AMLC ট্ৰেপেজিয়ামৰ কালি, AMLC ট্ৰেপেজিয়ামৰ কালি মাইনাছ হাফ ইনটু BNLC ট্ৰেপেজিয়ামৰ কালি। গতিকে এই আটাইকেইটা ট্ৰেপেজিয়ামৰ কালি গতিকে হাফটো মই কমন ল'ব লৈ আমি ABNM ট্ৰেপেজিয়ামৰ যদি চাওঁ মই এই দুটা সমান্তৰাল বাহুতে কি কি AM প্লাছ BN আৰু উন্নতি হ'ল MM প্লাছ হাফটো কমনে থাকিল AMLC যদি চাওঁ মই AM প্লাছ LC ইনটু উন্নতি হ'ল ML মাইনাছ হাফটো কমনে গ'ল BNLC
যদি চাওঁ মই সমান্তৰাল বাহুৰ দুটা BN প্লাছ LC ইনটু উন্নতি হ'ল NL। এতিয়া আমি সিমতে মানকেইটা বহাই দিওঁ হাফ ইনটু AM কিমান AM আছিলে Y1 BN আছিলে Y2 BN ইকুয়াল টু Y2 আৰু MN আমি উলিয়াই লৈছো x1 minus x2 ঠিক আছে কাৰণে প্লাছ AM Y1 LC Y3 আৰু ML equal to পালো x3 minus x1 minus BN whole Y2 CL whole Y3 আৰু NL whole NL equal to x3 minus x2 এইখিনি ক্যালকুলেশন কৰি আমি ত্ৰিভুজৰ কালি সূত্ৰটো উপস্থাপন কৰিব পাৰিম হাফ ইনটু পূৰণ কৰি যাওঁ x1 y1 minus x2 y1 plus x1 y2 minus x2 y2 এইখিনি পূৰণ কৰিম plus x3 y1 minus x1 y1 plus x3 y3 minus x1 y3 ইফালে মাইনাস থাকি গল চিনকেইটা চেঞ্জ হৈ যাব x3 y2 minus x3 y2 এটো মাইনাস আছে প্লাস হ'ব প্লাস x2 y2 minus x3 y3 minus আছে প্লাস হ'ব x2 y3 এতিয়া আমি চাও ইয়াত কি হয় x1 y1 ইটো প্লাস x1 y1 ইটো মাইনাস x2 y2 ইটো মাইনাস এটো x2 y2 মাইনাস x2 y2 plus x2 y2 plus x2 y2 এটো x2 y3 তাৰ পিছতে আছে x3 y3 plus x3 y3 এটো প্লাস এটো মাইনাস x3 y3 প্লাস মাইনাস কটা কটি গল আর বাকিটা কটা কটি না যায় থাকি গল কি চাও আমি এতিয়া হাফ থাকিল আর বাকি কিটাৰ পৰা মই যদি x1 কমন লওঁ x1 কমন ললে y2 আৰু মাইনাস y3 minus y3 plus x2 যদি কমন লওঁ x2 কমন ললে y3 minus y2 minus y1 x2 কমন ললে y3 minus y1 plus x3 কমন ললে y1 minus y2 এইটো হল ত্রিভুজৰ কালি উলিয়া সূত্ৰ half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2 গৰে এই সূত্ৰ প্ৰয়োগ কৰি আমি ত্ৰিভুজৰ কালি উলিয়াম এতিয়া ত্ৰিভুজ হ'ব লাগিলে তিনটা শীৰ্ষবিন্দু থাকিব লাগে আৰু তিনটা বাহু থাকিব লাগে তেতিয়া হলে ত্ৰিভুজৰ কালি উলিয়া সূত্ৰ এতিয়া যদি a বিন্দুটো আহি ইয়াত পৰে এটো a বিন্দু এটো b বিন্দু এটো c বিন্দু a b বিন্দু এটো x1 y1 ইয়াত তেতিয়া হলে কি হল যে ইয়াতটো বাহু তিনটা ওলাল এটো a বিন্দুটো যেন bc ওপৰতে আছে গৰি কি হ'ব এই বিন্দুটা একৰেখীয় হ'ব আৰু তেতিয়া বস্তু কালি নলাব এতিয়া কালি 0 হ'ব তাৰমানে বিন্দুকেইটা একৰেখীয় হোৱাৰ সূত্ৰটো হ'ল এইখিনি যে হাফ ইনটু x1 ইনটু y2 minus y3
plus x2 into y3 minus y1 plus x3 into y1 minus y2 equal to হ'ব লাগিব 0 এটো হল একৰেখীয় হোৱাৰ শৰ্ত ত্ৰিভুজৰ কালিগড়ৰ সূত্ৰ এটো আৰু বিন্দুকেইটা একৰেখীয় হোৱাৰ শৰ্ত হল ত্ৰিভুজটো কালি কি হ'ব লাগিব 0 হ'ব লাগিব কাৰণ ত্ৰিভুজ হ'ব নোৱাৰে গতিকে এই সূত্ৰকেইটা আলম লৈ আমি অনুশীলনী অংক কৰিম অনুশীলনী 7.3 ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা যাৰ শীৰ্ষবিন্দুবোৰ হল এনে ধৰণৰ এটা কালি উলিয়াব দিছে শীৰ্ষবিন্দুবোৰ দিয়া আছে এক নম্বৰ অংকটো দিছে 2 3 আৰু দিছে -1 0 আৰু দিছে 2 -4 এইটো x1 হ'ব x1 = 2 y1 = 3 x2 = -1 y2 = 0 x3 = 2 y3 = -4 এই ত্ৰিভুজৰ কালি সূত্ৰটো কাটি দিয়া half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y এটা পানিটা বহাইলে আনসারটো ওলাই যাব আৰু গৰে হাফ থাকিবই x1 = 2 y2 0 minus y3 minus 4 আছে plus 4 plus x2 minus 1 y3 minus 4 আৰু আছে minus y1 minus 1 minus 3 এটো হল plus x3 = 2 x3 y1 = 3 minus y2 হল 0 এইখিনি ক্যালকুলেশন কৰিলে ওলাই যাব গৰে x1 ৰ মানটো নিলিখিলো নেকি x1 = 2 গৰে 0 plus 4 4 হল 4 * 8 এটো হল মাইনাস এটো মাইনাস আছে প্লাস মাইনাস -4 -3 -7 হ'ব -7 into -1 = +7 আর 2 3 6 হলে 0 থাকিলে 6 half into 8 6 14 14 হাতে 21 ইমান গতিকে 21/2 বৰ্গ একক এইটো হল ত্ৰিভুজটোৰ কালি উলিয়ালো আমি এই সূত্ৰ প্ৰয়োগ কৰি নেক্সট টাইম আমি চাম যে পিছতো পাৰিবা একৰেখীয় বুলি কৈছে একৰেখীয় হলো তাৰ কেৰ মান উলিয়াব দিছে বিন্দুকেইটা একৰেখীয় তাৰ পৰা কেৰ মানটো উলিয়াব দিছে একৰেখীয় হোৱাৰ শৰ্তটো কৈছিলো যে ত্ৰিভুজটো কালি কি হ'ব লাগিব 0 হ'ব লাগিব তেতিয়া আমি যদি চাওঁ যে 2 নম্বৰ এটা অংক 7 - 2 আৰু 5 1 আৰু এটা দিছে 7 - 5 1 আৰু 3k কেৰ মানটো উলিয়াব দিছে যদি বিন্দুটা একৰেখীয় হয় ইয়াৰ পিছতে x1 = 7 y1 = -2 x2 = 5 y2 = 1 x3 = 3 y3 = k মানটো উলিয়াব লাগে আৰু বিন্দুকেইটা একৰেখীয় বুলি কৈছে দি একৰেখীয় হলে বিন্দুকেইটা যেহেতু একৰেখীয় ত্ৰিভুজটো কালি শুনি ন half into x1 into y2 minus y3 plus x2 into y3 minus y1 plus x3 into y1 minus y2 equal to হ'ব লাগিব 0 কোটি 0 যদি হলে তো গজপন বলে দুইটো আর লিখিলে হ'ব হাফটৰ নালাগে আমি মানবিলাক বহাই দিওঁ 7 x1 ৰ মান 7 y2 minus y3 y2 হল তোমাৰ 1 minus y3 হ'ব k y2 minus y3 plus x2 হ'ব 5 y3 k y1 হল তোমাৰ -2 plus 2 plus x3 হল 3 y1 হল তোমাৰ -2 আৰু y2 হল তোমাৰ 1 to -1 equal to 0 গতিকে 7 - k plus 5k
প্লাছ 5 দুগুণে 10 আৰু এইটো কিমান হ'ল -3 into 3 -9 equal to 0 ইয়াৰ পৰা আমি কি কৰিব পাৰোঁ আচ্ছা আমি চাইছোঁ 7 into 1 7 7 into -k -7k -7k এইটো -7k হ'ব লাগে প্লাছ 5k প্লাছ 10 -3 into 3 -9 এইটো হৈ গ'ল এতিয়া তেতিয়াহ'লে -7k প্লাছ 5k equal to 9 -10 -7 equal to -2k -2k হ'ল 9 হাতে 17 9 পৰা 17 গ'লে 8 -8 তেতিয়াহ'লে k equal to হ'ব -8 by -2 equal to 4 গতিকে আমি এই ধৰণে উলিয়াব পাৰোঁ ঠিক আছে ত্ৰিভুজৰ কালি কেনেকৈ উলিয়াব লাগে তাৰে অংকও কৰিলোঁ একৰেখীয় হ'লে বিন্দুবিলাক কেনেকুৱা হ'ব তাৰ সহায়ত আমি k ৰ মান উলিয়াব লাগে এটা নিৰ্দিষ্ট বিন্দুৰ মান উলিয়াব লাগে সেইটো উলিয়ালোঁ গতিকে আমি এই ক্লাছটো ইমানতে সামৰিছোঁ ইয়াৰ পিছত মই চতুৰ্ভুজৰ কালি উলিওৱা দুটামান অংক কৰি দিম আৰু তাৰপিছতে মই এই পাঠটো সামৰিম ধন্যবাদ